নমস্কাৰ, স্বাগতম নতুন এটা ভিডিঅ'লৈ। বৰ্তমান মই আছোঁ গুৱাহাটী বৰবাৰী ইউডি মটৰ্ছত আছোঁ, দেখা পাইছে। আৰু ইউডি মটৰ্ছত প্ৰথমবাৰ কাৰণে আহিছোঁ, আৰু আপোনালোকে যদি ছেকেণ্ড হেণ্ড গাড়ী এখন ল'ম বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকে আহক ইউডি মটৰ্ছলৈ। ইউডি মটৰ্ছ মই আপোনালোকক এড্ৰেছটো কৈ আছোঁ, লগতে আপোনালোকে ইয়াতে বিভিন্ন ধৰণৰ গাড়ী পাব, এ চি বি ছেগমেণ্ট, হেচবেক ছেগমেণ্ট আৰু চেডান ছেগমেণ্ট। আৰু মোৰ লগত আজি বাইদেউ এগৰাকী আছে, বাইদেউগৰাকীয়ে আপোনালোকক ডিটেইলছ দিব। তো বাইদেউ নমস্কাৰ। নমস্কাৰ। তো আপোনাৰ ভাল নামটো কওক। মোৰ নামটো টিংকুমণি বৰ্মন। আচ্ছা, আপোনালোকৰ একজেক্টলি ইউডি মটৰ্ছৰ এড্ৰেছটো কৈ দিয়ক। 6 মাইল VIP ৰোড বৰবাৰী, নিয়াৰ পদ্মাৰ অপজিট। আচ্ছা, তো আপোনালোকৰ তাতে SUV, হেচবেক, চেডান সকলো গাড়ী আছে? গোটেইখিনি গাড়ীয়ে আছে। আচ্ছা, আপোনালোকৰ তাত ৰিফাইনেন্স এভেইলেবল আছে? হয়। আচ্ছা, আপোনালোকৰ ধৰক ৰিফাইনেন্স এভেইলেবলটো ৰাখিছে, লগতে অসমৰ বিভিন্ন জেগাতে ৰিফাইনেন্স কৰে? মানে অসমতে হ'ব ৰিফাইনেন্সটো কৰিব পাৰে, আৰু আদাৰ ষ্টেটৰ পৰা আহিলে আমি NOC প্ৰভাইড কৰোঁ। আদাৰ ষ্টেটৰ পৰা আহিলে, যেনে মেঘালয় হওক, অৰুণাচল হওক, তাৰ পৰা আহিলে আমি NOC দি দিওঁ। অল্ট' এখনৰ পৰা আহোঁ, এই অল্ট'খন কিমান চনৰ, প্ৰাইচ কিমান, মডেল কিমান? এখন 2019 চনৰ হয় আৰু ইয়াৰ প্ৰাইচটো ৰখা হৈছে 3,30,000। 2019 চনৰ গাড়ী হয়। ৰিফাইনেন্স হ'বনে এখন গাড়ী? হৈ যাব। ৰিফাইনেন্সত ল'বলৈ হ'লে ডাউন পে'মেণ্ট কিমান দিব লাগিব এইখনত? ডাউন পে'মেণ্ট 25% to 30%। 25% বা 30% মানে আপোনাৰ 1,00,000 টকা দিলে আহিবনে? হয়, আহি যাব। 1,02,000 বা 3,000 এনেমানৰ আহি যাব। তো ঠিক আছে, ইয়ন স্পৰ্টছ হয়, 2016ৰ হয়, প্ৰাইচটো 2,60,000। 2,60,000 ৰিফাইনেন্স হ'ব এখন? হৈ যাব, হৈ যাব। নেক্সট এখন আছে আপোনাৰ হুণ্ডা এম এছ, এখনৰ প্ৰাইচ কিমান ৰাখিছে? MS-খন আপোনাৰ 2014ৰ হয় আৰু ইয়াৰ প্ৰাইচটো ৰখা হৈছে 3,20,000। আচ্ছা, ৰিফাইনেন্স হ'ব এখন? হৈ যাব, এখনো ৰিফাইনেন্স হৈ যাব। তো নেক্সট এখন আছে ইক' ভেন। তো আপোনালোকে মোক কমেণ্ট কৰি আছিলে ইক' ভেনৰ কাৰণে, মই ইক' ভেনখন আপোনালোকক দেখাই দিছোঁ। বাইদেউ, ইক' ভেনখন প্ৰাইচ কিমান আহিব? ইক' ভেনখনৰ প্ৰাইচ কোৱা আছে আপোনাৰ 4,10,000। 4,10,000 টকা। কিমান চনৰ গাড়ী এখন? 2019 চনৰ। 1,50,000 দিলে আহিবনে? আহি যাব, আহি যাব ন। বেলেনো আপোনাৰ ডেল্টা নে আলফা? ডেল্টা। ডিজেল নে পেট্ৰল? এইখন আপোনাৰ পেট্ৰল হয়। প্ৰাইচ কিমান আহিছে এখনৰ? 5,80,000। 5,80,000। তো গাড়ীৰ ইণ্টেৰিয়ৰ খোলা হৈ আছেনে? আছে। আচ্ছা, গাড়ীখনৰ মই ভিতৰতে দেখুৱাব বিচাৰিছোঁ, গাড়ীখনৰ ভিতৰতো চাওক। বেলেনোখনৰ আফটাৰ মাৰ্কেট এল' লগোৱা আছে, আৰু আপোনালোকে যদি এই বেলেনোখন ল'ম বুলি ভাবিছে তেতিয়াহ'লে ল'ব পাৰে। 1,50,000 টকা দিলে আহিব নেকি? 1,50,000তকৈ অলপ বেছি দিব লাগিব। 1,70,000? ইমানমান দিলে হৈ যাব। 1,70,000মান দিলে আহি যাব, বেলেনোখন লৈ যাব পাৰিব। তো নেক্সট বাইদেউ এখন আছে, তো নেক্সট এখন আছে আপোনাৰ ক্ৰেটাৰ, 2017 চনৰ ক্ৰেটাৰ নেকি? হয়। প্ৰাইচ কিমান আহিছে এখনৰ? 8,30,000। আচ্ছা, এখনৰ ৰিফাইনেন্স হৈ যাবনে? হৈ যাব। ডিজেল নে পেট্ৰল? এখন আপোনাৰ পেট্ৰল। পেট্ৰলৰ ন? তো আপোনালোকে যদি ক্ৰেটা ল'ম বুলি ভাবিছে তেতিয়াহ'লে আহক ইউডি মটৰ্ছলৈ আহক, বৰবাৰীত আপোনালোকে পাই যাব। তো বাইদেউ এখন আছে স্কৰ্পিঅ', এখন S10 নে S11? এখন S10। S10 হয়। তো এখনৰ প্ৰাইচ কিমান ৰাখিছে? 8,20,000। 8,20,000 টকা দাম ৰাখিছে। ৰিফাইনেন্স হ'বনে? হৈ যাব। কিমান চলিছে এখন গাড়ী? 80,000 ৰানিং হৈছে। 80,000। গাড়ীখনৰ মই ভিতৰতে দেখুৱাই দিছোঁ চাওক, খুব ধুনীয়া হৈ আছে, চিল্কি চিলভাৰ কালাৰ। আৰু বহুতে স্কৰ্পিঅ' S10 বিচাৰি থাকে, তেতিয়াহ'লে আপোনালোক আহক ইউডি মটৰ্ছলৈ আহক, ইউডি মটৰ্ছৰ পৰা আপোনালোকে স্কৰ্পিঅ' S10 লৈ যাব পাৰিব। আছে মাহিন্দা থাৰ 2021 চনৰ, আৰু প্ৰাইচটো ৰাখিছে 14,60,000 টকা, মাত্ৰ চলিছে 26,000 কিলোমিটাৰ চলিছে। আৰু এই থাৰখন যদি পচন্দ হৈছে তো ল'ব পাৰে ইউডি মটৰ্ছৰ পৰা। এখন আছে ফৰ্চুনাৰ, এখনৰ প্ৰাইচ কিমান ৰাখিছে? এখন আপোনাৰ 13,80,000। 13,80,000। কিমান চনৰ গাড়ী? 2013 চনৰ। ডিজেল নে পেট্ৰল? এখন ডিজেল। ডিজেল, তো ডিজেল ভাৰ্চন হয় ফৰ্চুনাৰ। আৰু এখন গাড়ী মই ভিতৰতে দেখুৱাব বিচাৰিছোঁ, বহুতে ফৰ্চুনাৰৰ ভিতৰত চাব বিচাৰে। তো চাওক, গাড়ী মই ভিতৰতে দেখুৱাই দিছোঁ। আৰু এই ফৰ্চুনাৰখন যদি লয় ৰিফাইনেন্সত ডাউন পে'মেণ্ট কিমান দিব লাগিব? 25% to 30%। 25% মানে 4,50,000মান দিলে আহিবনে? হৈ যাব, হৈ যাব ন। 4,50,000 টকা ডাউন পে'মেণ্ট দিলে আমাৰ প্ৰফাইলৰ ওপৰতো ডিপেণ্ড কৰে কেতিয়াবা, কিছুমান ডাউন পে'মেণ্ট হয়, মানে প্ৰফাইলৰ ওপৰত ডিপেণ্ড কৰে। তো আপোনালোকৰ গাড়ী আৰু ক'ত আছে? আৰু ৰাস্তা সিটো পাৰে, ৰাস্তা সিটো পাৰে আছে। তো গাড়ী আৰু আছে, মই আপোনালোকক দেখুৱাই আছোঁ। তো বাইদেউ নেক্সট এখন আছে গ্ৰেনাইটেন, এখনৰ প্ৰাইচ কিমান ৰাখিছে? 3,70,000। 3,70,000 টকা। এখনৰ ৰিফাইনেন্স হ'বনে? নেক্সট আৰু এখন আছে অল্ট' 800, এখনৰ প্ৰাইচ কিমান ৰাখিছে? এখন আপোনাৰ 3,10,000। 3,10,000 টকা। কিমান চনৰ গাড়ী এখন? এখন 2018 চনৰ। 2018 চনৰ গাড়ী। নেক্সট এখন আছে ৰেনেল্ট' কুইড, প্ৰাইচ কিমান? 2,35,000, মানে 2,35,000। হয়, কিমান চনৰ গাড়ী? 2016 চনৰ। নেক্সট এখন আছে আপোনাৰ I-20, আস্থানা মেগনা নে কি?
i20খন আপোনাৰ স্পৰ্টস মডেল হয় প্ৰাইস কিমান ৰাখিছে এখন 5,10,000 5,10,000 ৰিফাইনেন্সৰ 2 লাখত আহিব না হয় আহিব আহিব তো আৰু আছে গাড়ী মই দেখুৱাই আছো তো এফালেও আছে গাড়ী বাইদেউ মোৰ লগতে আহক আপুনি তো এখন অল্টো কেটেন আছে হয় এখনৰ প্ৰাইস কিমান ৰাখিছে অল্টো কেটেনখন আপোনাৰ প্ৰাইস ৰখা আছে 3,70,000 3,70,000 টকা অল্টো কেটেন কিমান চনৰ গাড়ী এখন আপোনাৰ 2019 চনৰ তো নেক্সট এখন আছে মারুতি সুজুকি সিয়াজ কিমান প্রাইস সিয়াজখন আপোনাৰ 2015 চনৰ হয় আচ্ছা আৰু প্ৰাইছটো 5,10,000 ৰখা আছে ডিজেল নে পেট্ৰল এখন পেট্ৰল পেট্ৰল তো এটো আপোনালোকৰ পার্কিং নেকি তো পার্কিংটো গাড়ী আছে তো পার্কিংৰ গাড়ীখিনি আপোনালোকক দেখাই দিওঁ তো চাওক আপোনালোকে যেতিয়া ইউডি মটৰছত আহিব ইউডি মটৰছত সন্মুখত গাড়ী যদি পছন্দ নহয় তেতিয়াহ'লে আপোনালোকে পার্কিংলৈ আহিব পার্কিংতো আপোনালোকে গাড়ী পাই যাব বাইদেউ অল্টো 800 এখন আছে এখন বুকিং হৈ গ'ল এখন বুকিং হৈ গ'ল ৱেগনাৰখন ৱেগনাৰখন আছে প্ৰাইছ কিমান আহিছে এখন এখন আপোনাৰ ৰখা হৈছে 1,65,000 তো নেক্সট এখন আছে সিয়াজ হয় এখনৰ প্ৰাইছ কিমান এখন আপোনাৰ 2018 চনৰ আৰু প্ৰাইছটো ৰখা হৈছে 6,50,000 6,50,000 আইটেনৰ প্ৰাইছ কিমান আহিছে আইটেন 2009 মডেল 2009-10ৰ হয় প্ৰাইছ কিমান 1,80,000 1,80,000 তো এইফালে এখন আছে ডিজাই এই ডিজাইখনৰ প্ৰাইচ কিমান ৰাখিছে 5,90,000 5,90,000 টকা ডিজাই আপোনাৰ ডিজেল নে পেট্ৰল পেট্ৰল তো নেক্সট এখন আছে i20 এখন আপোনাৰ দাম ৰখা হৈছে 5,10,000 2017 চনৰ 5,10,000 টকা i20 ৰেড কালাৰত আস্থানা মেগনা এখন নাই স্পৰ্টছ তো নেক্সট এখন আছে চেলেৰিও এই চেলেৰিওখন কিমান চনৰ প্ৰাইচ কিমান ৰাখিছে ৰে বাইদেউ 2015 চনৰ হয় হয় আৰু ইয়াৰ প্ৰাইচ ৰখা আছে 3,20,000 3,20,000 টকা তো নেক্সট এখন আছে চুইফ্ট খুব ধুনীয়া এখন চুইফ্ট আছে তো এখন বুকিং হৈছে নেকি চুইফ্টখনৰ বুকিং হৈ গৈছে নেক্সট আৰু এখন চুইফ্ট আছে এখন চুইফ্টৰ দাম কিমান হ'ব বাইদেউ এখন চুইফ্টৰ দাম আপোনাৰ 5,60,000 কিন্তু এখনো বুকিং হৈছে বুকিং দুইখন চুইফ্টৰ বুকিং হৈ গ'ল নেক্সট আৰ্টিগাৰ এখনৰ দাম কিমান আৰ্টিগাৰখন আপোনাৰ 2018ৰ হয় প্ৰাইচটো ৰখা হৈছে 6,70,000 নেক্সট এখন ছাফাৰী কিমান চনৰ ছাফাৰীখন 2013 চনৰ প্ৰাইচ কিমান ৰাখিছে এখনৰ এখন আপোনাৰ প্ৰাইচ ৰাখিছে 5,10,000 5,10,000 এই জাইলখনৰ প্ৰাইচটো কিমান ৰাখিছে জাইলখনৰ প্ৰাইচ 5,50,000 5,50,000 5.5 লাখ কিমান চনৰ গাড়ী এখন এখন আপোনাৰ 2017 চনৰ বলেৰোৰ দাম কিমান ৰাখিছে বলেৰো আপোনাৰ 8,20,000 ৰখা হৈছে কিমান চনৰ এখন 2020 চনৰ BS6 আচ্ছা এখন ডাউন পে'মেণ্ট কিমান দিব লাগিব 25% to 30% তো নেক্সট আৰু এখন আছে জাইলো তেজপুৰ ৰেজিষ্ট্ৰেশ্যনৰ গাড়ী এখন আছে প্ৰাইভেট এখন আছে কমাৰ্চিয়েল কমাৰ্চিয়েলখন আপোনালোকে ডকুমেণ্ট অ'কে আছেনে অ'কে আছে আৰু প্ৰাইভেটখনৰ গোটেইখিনি অ'কে আছে কাগজ অ'কে পাব আচ্ছা আচ্ছা এইখনৰ দাম কিমান ৰাখিছে এখনো আপোনাৰ 5,50,000 কিমান চনৰ এখন 2017 চনৰ ন তো নেক্সট এখন আছে আপোনাৰ মাহিন্দা XUV500 এখনৰ প্ৰাইচ কিমান ৰাখিছে এখন প্ৰাইচটো 5,20,000 5,20,000 তো নেক্সট এখন আছে দাস্তা এখনৰ দাম কিমান দাস্তা এখন আপোনাৰ 6,70,000 6,70,000 তো নেক্সট এখন আছে মাহিন্দা থাৰ পেট্ৰল না ডিজেল বাইদেউ এখন এখন ডিজেলৰ হয় থাৰখনৰ প্ৰাইচ কিমান 15,80,000 15,80,000 ডাউন পে'মেণ্ট 3,00,000 মান দিলে আহিবনে 3,00,000তকৈ অলপ বেছি দিব লাগিব 3.5 লাখ 4,00,000 4.5 লাখ টকা দিব লাগিব ন এই অল্টো 800খনৰ প্ৰাইচটো কিমান আহিব কিমান চনৰ এখন 3,10,000 কোৱা আছে হয় আৰু 2018 চনৰ হয় প্ৰাইচ 3,10,000 হয় 1,20,000 মান দিলে আহিবনে আহিব আৰু এই চুইফ্টখনৰ প্ৰাইচটো কিমান আহিছে বাইদেউ 5,70,000 2019 চনৰ হয় 5,70,000 হয় 2019ৰ হয় তো গাড়ীখনৰ ইণ্টেৰিয়ৰটো দেখাই দিয়াবা তো চাওক গাড়ীখন চুইফ্টখনৰ ভিতৰটো চাওক 2019 চনৰ গাড়ী 5,70,000 হয় তো 5,70,000 টকাত চুইফ্ট লৈ যাব পাৰিব জেনেক্সে নে ভিএক্সে এখন VDI VDI ডিজেলৰ হয় আচ্ছা তো আপোনালোকক চুইফ্ট দেখাই দিলোঁ আৰু এইখন চুইফ্ট যদি পচন্দ আছে তো ল'ব পাৰে তো ইউডি মটৰছত যিমানখিনি গাড়ী আছিলে গোটেই গাড়ীখিনি মই আপোনালোকক ডিটেইলছ দি দিছোঁ তেওঁলোকৰ শ্ব'ৰুমতো গাড়ী আছে পাৰ্কিঙতো আছে আৰু আপোনালোকৰ যদি শ্ব'ৰুমত গাড়ী পচন্দ নহয় তেতিয়াহ'লে আপোনালোকে পাৰ্কিঙলৈ আহিব পাৰ্কিঙতো আপোনালোকে গাড়ী এভেইলেবল পাই যাব তো এইখিনি আছিলে গাড়ী যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু স্ক্ৰীণত আহি থকা নাম্বাৰত আপোনালোকে বাইদেউক কণ্টেক্ট কৰিব
তো কন্টেক্ট করে আপনাদের কিছু তথ্য আক লোক আসলে একটা সর ভিডিও, যদি ভিডিওটি চাই ভাল পালে লাইক কমেন্ট শেয়ার, নতুন একটা ভিডিওলে পুনের একটা শোরুম পাম, আজিলে আহ জয় আহ, ধন্যবাদ।